সলনি নিজে নহয়, সময় আপুনি নাহে। এখোজ বঢ়ালে হাঁহি উমলে, বাট আৰু কেনি বাৰু সুখ চুমিবলে। এই প্ৰথম দিশ হেৰাই পেলোৱা আজি জীৱনৰ দুখ বিষ। ইতিহাস সৃষ্টিৰ খুলিৰাজ দুৱাৰ, উশাহ লোৱা আজি নতুন ৰদালি পুৱাৰ। জাগ্ৰত সমাজ এনেহীন কামেৰেই, নহয় সুখ কেনিও নাম জোখা দামেৰেই। ৰৈ যাব মানৱতা দেশ দেশ আৱৰি, নহ'লেনো কিহৰ মানৱ আদিমতা সামৰি। সুখৰ পৃথিৱী হাঁহিৰ জীৱনী, মানুহ হোৱাৰ চিনাকিৰে মানুহ হোৱাৰ চানেকি। নহয় জানো এয়া যন্ত্ৰৰ মাজতো সাধুৰ খিল খিৰণী।